বিৰতিৰ পাছতে এটা ব্ৰেকিং নিউজ। কাজিৰঙাৰ পশু চিকিৎসকক নিলম্বন কৰা হৈছে। মন্ত্ৰী অতুল বৰাৰ নিৰ্দেশত দেৱমোহন শইকীয়াক নিলম্বন। কৰ্তব্যত অৱহেলাৰ বাবে পশু চিকিৎসকক নিলম্বন কৰা হৈছে। আফ্ৰিকান সোৱাইন ফিভাৰ প্ৰতিৰোধ কৰাত ব্যৰ্থতাৰ অভিযোগ। সোৱাইন ফিভাৰত ইতিমধ্যে মৃত্যু হৈছে 13,033টা গাহৰি। কাজিৰঙা ভ্ৰমণকালত এই ঘোষণা মন্ত্ৰী অতুল বৰাৰ। পুনৰবাৰ জনাই দিছোঁ, কাজিৰঙাৰ পশু চিকিৎসকক নিলম্বন কৰা হৈছে। মন্ত্ৰী অতুল বৰাৰ নিৰ্দেশত দেৱমোহন শইকীয়াক নিলম্বন কৰা হৈছে। কৰ্তব্যত অৱহেলাৰ বাবে পশু চিকিৎসকগৰাকীক নিলম্বন কৰা হ'ল। আফ্ৰিকান সোৱাইন ফিভাৰ প্ৰতিৰোধ কৰাত ব্যৰ্থতাৰ অভিযোগ তেওঁৰ বিৰুদ্ধে। সোৱাইন ফিভাৰত ইতিমধ্যে মৃত্যু হৈছে 13,033টা গাহৰি। কাজিৰঙা ভ্ৰমণকালত এই ঘোষণা মন্ত্ৰী অতুল বৰা। এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ। পাটশালাৰ এজন সাংবাদিকক হোম কোৱাৰেণ্টাইন কৰা হৈছে। ত্ৰিপুৰাৰ পৰা অহা এজন যুৱকক পাটাচাৰকুছিৰ পৰা নিজৰ গাড়ীত উঠাই ঘৰলৈ নিছিল সাংবাদিকজনে। স্থানীয় সাংবাদিকজনৰ নাম অক্সেন্দ্ৰ তালুকদাৰ। এটা ছেটেলাইট নিউজ চেনেলৰ পাটশালাৰ সাংবাদিক অক্সেন্দ্ৰ 14 দিন হোম কোৱাৰেণ্টাইনত থকাৰ নিৰ্দেশ প্ৰশাসনৰ। পুনৰবাৰ চলাইছোঁ, পাটশালাৰ এজন সাংবাদিকক হোম কোৱাৰেণ্টাইন কৰা হৈছে। ত্ৰিপুৰাৰ পৰা অহা এজন যুৱকক পাটাচাৰকুছিৰ পৰা নিজৰ গাড়ীত উঠাই ঘৰলৈ নিছিল সাংবাদিকজনে। স্থানীয় সাংবাদিকজনৰ নাম অক্সেন্দ্ৰ তালুকদাৰ। এটা ছেটেলাইট নিউজ চেনেলৰ পাটশালাৰ সাংবাদিক হয় অক্সেন্দ্ৰ। 14 দিন হোম কোৱাৰেণ্টাইনত থকাৰ নিৰ্দেশ প্ৰশাসনৰ। ক্ৰমাত পৰিস্থিতি জটিল হৈছে গুৱাহাটী মহানগৰীত। এইবাৰ ৰিজনেল ডেণ্টেল কলেজৰ চিকিৎসক দীপা ডেকাৰ শৰীৰত কৰোণা উপস্থিতি ধৰা পৰিছে। স্বাভাৱিকতে এইবাৰ তাই শংকিত কৰি তুলিছে চিকিৎসক নাৰ্ছসকলৰ লগতে মহানগৰবাসী। নলবাৰীৰ দীপা ডেকাকে ধৰি মহানগৰীত কৰোণা সংক্ৰমিত সংখ্যা বৃদ্ধি পালে 6জনলৈ। কৰোণাৰ গ্ৰাসত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাল। ডক্টৰ লিথিকেশ ডিএছৰ পিছত আঞ্চলিক দন্ত চিকিৎসা মহাবিদ্যালয়ৰ প্ৰস্থডন্টিক্স বিভাগৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী ডক্টৰ দীপা ডেকা। ২৫ এপ্ৰিলৰ পৰা 1 মেলৈকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত স্ক্ৰিনিঙৰ দায়িত্বত নিয়োজিত আছিল ডক্টৰ দীপা। তেওঁৰ ডিউটি 25 তাৰিখৰ পৰা 1 মেলৈকে আছিলে। দীপাৰ দেহত কৰোণাৰ অৱস্থিতি ধৰা পৰাৰ পিছতে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হয় এই ছাত্ৰীনিবাসটো। ডক্টৰ দীপাক গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰাৰ বিপৰীতে ছাত্ৰীনিবাসটোৰ 40গৰাকী নিবাসীৰ পৰা সংগ্ৰহ কৰা হয় নমুনা। জিলা প্ৰশাসন আৰক্ষী উপস্থিত হৈ বন্ধ কৰে এই পথটোৰে প্ৰৱেশ প্ৰস্থান। জি এম চিৰ ফালৰ পৰা সমগ্ৰ পথচোৱাৰ লগতে দন্ত চিকিৎসালয়ৰ চৌহদক কৰা হয় চেনিটাইজ। মহামাৰী কৰোণাৰ বিৰুদ্ধে সমুখৰ পৰা যুঁজ দিয়া চিকিৎসকসকলৰ গাত কৰোণাৰ উপস্থিতি ধৰা পৰাৰ পিছতে এতিয়া এই চিকিৎসকসকলৰ আশু আৰোগ্য কামনা কৰিছে সকলোৱে। ইফালে ডক্টৰ দীপা কৰোণাত আক্ৰান্ত হোৱাত জন্মস্থান নলবাৰীৰ দাহুদীটো আতংকৰ সৃষ্টি হৈছে। মাঘ বিহুত ঘৰলৈ আহিছিল দীপা। পৰিয়ালৰ সৈতে ফোনত কথা পাতিছে দীপা ডেকাই। বৰ্তমান তেওঁ সুস্থ। তাই জানুৱাৰীৰ 13 তাৰিখে আহিছিল আৰু 15 তাৰিখে ঘৰৰ তালৈ ঘূৰি ঘূৰি গৈছিল। গুৱাহাটীৰ পৰা তাই জানুৱাৰীত 13 তাৰিখে আহিছিল, উৰুকাৰ দিনা বিহুত আহিছিল আৰু 15 তাৰিখে তাই পুনৰ গুৱাহাটীলৈ ঘূৰি গৈছিল। পৰিয়ালৰ আশা চৰকাৰে উপযুক্ত চিকিৎসা প্ৰদান কৰিব। ডক্টৰ দীপাক সোনকালেই সুস্থ হৈ পৰিব মেধাৱী ছাত্ৰী ডক্টৰ দীপা ডেকা। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতাৰ সহযোগত কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ক্ৰমাৎ ভয়ংকৰ বিপদৰ দিশে গতি কৰিছে ভাৰত। বিগত 24 ঘণ্টাত ভাৰতত 3,390জন নতুনকৈ সংক্ৰমিত হোৱাৰ লগতে 24 ঘণ্টাতে মৃত্যু হৈছে 95জন লোকৰ। কৰোণা আক্ৰান্তই 60,000ৰ ঘৰ স্পৰ্শৰ দিশে আগবাঢ়িছে ভাৰতত। মহাৰাষ্ট্ৰত 714 আৰক্ষী আক্ৰান্ত মহামাৰী কৰোণাত। দিল্লীত কৰোণাত আক্ৰান্ত 500ত আৰক্ষী। দিল্লীত 195জন BSF জোৱান আক্ৰান্ত হোৱাৰ লগতে 900জনক কৰা হৈছে কোৱাৰেণ্টাইন। দেশত ভয়াৱহ ৰূপ ধাৰণ কৰিছে মহামাৰী কৰোণাৰ সংক্ৰমণে। 24 ঘণ্টাত 3,390জন নতুন সংক্ৰমিতৰে 60,000ৰ সীমা অতিক্ৰমৰ দিশে ভাৰত।
মহাৰাষ্ট্ৰত অধিক জটিল হৈ পৰিছে পৰিস্থিতি। পুনে 24 ঘণ্টাত 9 জনৰ মৃত্যু হোৱাৰ বিপৰীতে নতুনকৈ আক্ৰান্ত হৈছে 111 জন। অভিজাত মুম্বাইৰ চিকিৎসালয়ত ৰোগীৰ বাবে নহুৱা হৈছে ঠাই। ভয়ংকৰ পৰিস্থিতিৰ সূচনা হোৱা মহাৰাষ্ট্ৰক নিয়ন্ত্ৰণলৈ আনিবলৈ এইমছৰ অধীক্ষকক মুম্বাইলৈ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। দেশৰ প্ৰধান মহানগৰসমূহতে আটাইতকৈ শোচনীয় হৈ পৰিছে পৰিস্থিতি। দেশৰ 60% আক্ৰান্তই 8খন মহানগৰৰ। মুম্বাই, দিল্লী আৰু আহমেদাবাদতে দেশৰ 42% ঘটনা। মুম্বাইত 11,400 আক্ৰান্ত আৰু 437 জনৰ মৃত্যু। দিল্লীত 6,000 আক্ৰান্ত, 66 জনৰ মৃত্যু। আহমেদাবাদত 4,500 আক্ৰান্ত, 321 জনৰ মৃত্যু। 8 মহানগৰৰ তালিকাত থকা আন আন মহানগৰসমূহ পুনে, থানে, ইন্দোৰ, চেন্নাই আৰু জয়পুৰ। ইফালে দেশজুৰি এনে ভয়াৱহ পৰিস্থিতিৰ সময়তে প্ৰব্ৰজিত শ্ৰমিকক লৈ উত্তাল দেশৰ ৰাজনীতি। প্ৰথম অৱস্থাত পশ্চিমবংগৰ চৰকাৰে ৰাজ্যখনৰ প্ৰব্ৰজিত শ্ৰমিকক কঢ়িয়াই অনা বিশেষ ৰেলসমূহক বাধা দিছিল প্ৰৱেশত। বিষয়টো নজৰলৈ অহাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক এনে অমানৱীয় কাণ্ড নকৰিবলৈ পত্ৰ যোগে দিলে সকিয়নি। তাৰ পিছতে 8খন বিশেষ ৰেলক বংগত প্ৰৱেশৰ অনুমতি দিয়ে মমতাৰ চৰকাৰে। এই ঘটনাত তীব্ৰ প্ৰতিক্ৰিয়াৰ পিছতে এতিয়া অমিত শ্বাহৰ বিৰুদ্ধে সৰব হৈছে তৃণমূল কংগ্ৰেছ। অমিত শ্বাহে ভিত্তিহীন অভিযোগ কৰা বুলি দাবী তৃণমূলৰ। ইফালে দেশজুৰি কৰোণা মহামাৰীৰ বাবে অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সময়তে কেৰালা চৰকাৰৰ বিশেষ সফলতাৰ দাবী। কেৰালাৰ বিত্তমন্ত্ৰী থমাছ আইজাকে টুইটযোগে জনাই বিগত এসপ্তাহত ৰাজ্যখনত কৰোণাৰ সংক্ৰমণৰ হাৰ দ্ৰুত হাৰত কমিছে, আক্ৰান্তসকলো দ্ৰুত হাৰত সুস্থ হৈছে ৰাজ্যখনত। 5% লোক আক্ৰান্ত হোৱা কেৰালাত বৰ্তমান চিকিৎসাধীন হৈ আছে কেৱল 16 জন আক্ৰান্ত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। এতিয়া মুঠতে বিশ্বজুৰি ত্ৰাসৰ সৃষ্টি কৰিছে কৰোণাই। কৰোণাৰ এই মহাত্ৰাস কিমান দিনলৈকে থাকে তাৰ কোনো নিশ্চয়তা নাই। মাস্ক, চেনিটাইজাৰ এইবোৰ যেন এতিয়া সকলোৰে এৰাব নোৱাৰা লগৰী। কৰোণাৰ ত্ৰাস বিশ্বজুৰি মহাত্ৰাসৰ সৃষ্টি কৰিছে কোভিড-19। এই ত্ৰাসৰ মাজত আৰু কিমান দিনলৈ থাকিব লাগিব নাই তাৰ কোনো নিশ্চয়তা। যেনিয়েই চকু ফুৰোৱা যায় সেইফালেই দেখা যায় মাথো এইখন ছবি। মাস্ক, ৰং বেলেগ বেলেগ, কিন্তু পিন্ধাৰ উদ্দেশ্য মাত্ৰ এটাই, কোভিড-19ৰে যুঁজ। কি আৰক্ষী, কি BSF জোৱান, সকলোৰে ঢকা নাক মুখ, মুচিৰ মুখতো মাস্ক, মাস্ক দোকানীৰ মুখত, সৰ্বসাধাৰণৰ পৰা সকলোৱে পিন্ধিছে মাস্ক। দিনক দিনে বৃদ্ধি পাইছে মাস্কৰ চাহিদা। মোবাইলৰ দোকানতো আনকি স্থান পাইছে মাস্কে। সাৱধানতাই হৈছে এই যুদ্ধৰ মূল অস্ত্ৰ। হেণ্ড চেনিটাইজাৰ, গ্লোভছ, হেণ্ড ৱাশ্ব এতিয়া হৈ পৰিছে সকলোৰে সহযোগী। এই যুদ্ধখন জয়ী হোৱাৰ একমাত্ৰ উপায়ে হৈছে পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু সামাজিক দূৰত্ব, যাৰ বাবে প্ৰতিখন দোকানতে এনেধৰণৰ এক ছবি দেখা গৈছে, য'ত ৰখা হৈছে পানী, য'ত ৰখা হৈছে হেণ্ড ৱাশ্ব। এই যুঁজ আৰু কিমান দিনলৈ চলে নিশ্চিতি কোনেও দিব নোৱাৰে। কৰোণা আন ৰোগৰ দৰেই থাকিব পৃথিৱীত। হয়তো যুগ যুগলৈ সহজ হৈ পৰিব মাস্ক পিন্ধাৰ অভ্যাস। অভ্যাসত পৰিণত হ'ব হেণ্ড চেনিটাইজাৰৰ ব্যৱহাৰ। সঘনে হাত ধোৱাৰ অভ্যাস হ'ব সকলোৰে। কৰোণাৰ বাবেই হয়তো আন বীজাণুৰ পৰাও বাচি থাকিব পাৰিব মানৱ জাতি। কেমেৰা বিপ্লৱ পালৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট। খবৰ আৰু আছে, জনাই থাকিম বাণিজ্যিক বিৰতিৰ পাছত। লকডাউনে কোঙা কৰিছে ভাৰতৰ অৰ্থনীতি। লকডাউন ঘোষণাৰ পাছতেই কোটি কোটি ভাৰতীয়ই হেৰুৱাইছে কৰ্মসংস্থাপন। CMIE নামৰ সংস্থাটোৰ সমীক্ষা মতে লকডাউনৰ ফলত বৰ্তমানলৈ 12,02,00,000 ভাৰতীয় হেৰুৱালে সংস্থাপন।
লকডাউনত 12 কোটি 2 লাখ ভাৰতীয় হেৰুৱালে চাকৰি। চি এম ই আইৰ তথ্যই উদঙাইছে এখন ভয়ংকৰ ছবি। লকডাউন ঘোষণাৰ পাছতেই কোটি কোটি ভাৰতীয় হেৰুৱাইছে কৰ্মসংস্থাপন। চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমি চমুকৈ চি এম ই আই নামৰ সংস্থাটোৰ সমীক্ষাই দিছে এই ভয়ংকৰ তথ্য। সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে দিন হাজিৰা কৰা শ্ৰমিক আৰু ক্ষুদ্ৰ ব্যৱসায়ীসকল। চাকৰি হেৰুওৱা 12 কোটি 2 লাখৰ 75% এই শ্ৰেণীৰ লোক। বিগত বৰ্ষত বিভিন্ন খণ্ডত জড়িত হৈ থকা চাকৰিয়ানৰ সংখ্যা আছিল 40 কোটি 4 লাখ। কেৱল এপ্ৰিল মাহতেই 28 কোটি 2 লাখলৈ কমিল এই সংখ্যা। লগতে এমাহৰ ভিতৰত নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানত তলা ওলমাব লগা হ'ল 1 কোটি 8 লাখ ব্যৱসায়ীয়ে। সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে তামিলনাডুৰ শ্ৰমিক আৰু ব্যৱসায়ীসকল। বহু ব্যক্তিগত প্ৰতিষ্ঠান বন্ধ হোৱাৰ বাবেই হাহাকাৰ লাগিছে ৰাজ্যখনত। সম্প্ৰতি আন ৰাজ্যত কাম কৰি থকা কোটি কোটি শ্ৰমিক নিজ নিজ ৰাজ্যলৈ উভতি যোৱাৰ বাবেও সৃষ্টি হৈছে আন এক ভয়ংকৰ পৰিস্থিতি। ৰাজ্য চৰকাৰৰ আহ্বানৰ পাছত মিছ কল যোগে ঘৰলৈ উভতিবলৈ 7 লাখ লোকে আবেদন জনোৱা ঘটনাই অসমলৈও কঢ়িয়াইছে অশনি সংকেত। কৰোণাত নমৰিলেও সম্প্ৰতি ভাতে মৰাৰ আশংকা হৈছে কোটি কোটি মানুহৰ। কি হ'ব এই লোকসকলৰ ভৱিষ্যত? কৰ্মসংস্থাপন হেৰুওৱা এই শ্ৰমিক তথা ক্ষুদ্ৰ ব্যৱসায়ীসকলক কোনে দিব কৰ্মসংস্থাপন? এয়াই হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে অদূৰ ভৱিষ্যতত এক বৃহৎ প্ৰত্যাহ্বান। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীৰ সৈতে ভাষ্য নিমিলে কৰিমগঞ্জ প্ৰশাসনৰ। মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱৰ মতে কোভিড-19 আক্ৰান্ত হৈছে জফৰুল ইছলাম, কিন্তু কৰিমগঞ্জ প্ৰশাসনে নস্যাত কৰিলে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীৰ এই ভাষ্য। ত্ৰিপুৰাৰ পৰা পলাই অসম পালেহি কৰোণাত আক্ৰান্ত। ঘৰত আশ্ৰয় লোৱা ট্ৰাক চালকক লৈ কৰিমগঞ্জত হাহাকাৰ। প্ৰশাসনৰ সৈতে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীৰ ভাষ্যৰ বিসংগতিয়ে সৃষ্টি কৰিছে তীব্ৰ বিতৰ্কৰ। ত্ৰিপুৰাৰ চিফ মিনিষ্টাৰে যদি টুইট কৰিছে যে পেচেণ্টটো পজিটিভ আছে, এইটো সি আমাৰ মানুহখিনি এতিয়া যেতিয়া তাক টেষ্ট কৰিবলৈ আহিছে সি ইনফৰ্মেশ্যনটো ক'ত পালে? নিশ্চয় চিফ মিনিষ্টাৰে তাক জনাইছে, আমাৰ এডমিনিষ্ট্ৰেটৰ কৰিমগঞ্জ এডমিনিষ্ট্ৰেটৰক জনাইছে। জনাইছে যদি তো হোম কোৱাৰেণ্টাইন কেনেকৈ কৰিছে? পজিটিভ পেচেণ্টকে কেনেকৈ সি পজিটিভ জানি যদি এটা পেচেণ্টক ডিটেক্ট কৰিবলৈ আহিছে সি কিয় হোম কোৱাৰেণ্টাইন কৰে? মোৰ এইটো প্ৰশ্ন। হোম কোৱাৰেণ্টাইন ক'ত কৰে? যেতিয়া ডিটেক্ট নহয় তেতিয়া কৰে। শেহতীয়াকৈ ত্ৰিপুৰাত আক্ৰান্ত হোৱা 30 জনৰ ভিতৰত এজন ট্ৰাক ড্ৰাইভাৰো থকাৰ কথা টুইটাৰত উল্লেখ কৰিছিল মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে। ট্ৰাক ড্ৰাইভাৰৰ নাম জফৰুল ইছলাম, কিন্তু ত্ৰিপুৰাৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পলাই কৰিমগঞ্জৰ কানাই বজাৰত থকা ঘৰ পালেহি জফৰুল ইছলাম। ত্ৰিপুৰা আৰক্ষীৰ পৰা এই খবৰ পালে কৰিমগঞ্জ প্ৰশাসনে। লগে লগে স্বাস্থ্য বিভাগৰ লোকৰ সৈতে জফৰুলৰ ঘৰত উপস্থিত হ'ল কৰিমগঞ্জ প্ৰশাসন। স্থানীয় লোকক আচৰিত কৰি জফৰুল ইছলামৰ লগতে প্ৰশাসনে হোম কোৱাৰেণ্টাইন কৰিলে পৰিয়ালৰ 21 জন লোকক। জফৰুল ইছলাম কোভিড-19 পজিটিভ বুলি ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ বিপৰীতে কৰিমগঞ্জ প্ৰশাসনে দিলে সম্পূৰ্ণ বিপৰীত ভাষ্য। তেখেতক মানে খালি থাৰ্মো স্কেনাৰি চেক কৰিছে, টেম্পাৰেচাৰটো খালি তেখেতক লৈছে, কিন্তু টেষ্টটো কৰা নাই। তেখেতক এতিয়া হোম কোৱাৰেণ্টাইন কৰি ৰাখি আছে। কোন সঁচা কোন মিছা? ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱ নে কৰিমগঞ্জ প্ৰশাসন? দুই পক্ষৰ দুটা বিপৰীত ভাষ্যক লৈ কৰিমগঞ্জত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। এগৰাকী মুখ্যমন্ত্ৰীৰ ঘোষণাত জিলা পৰ্যায়ৰ বিষয়াই নস্যাত কৰা ঘটনাই তুমুল বিতৰ্কৰ সৃষ্টি কৰিছে কৰিমগঞ্জত। স্থানীয় লোকে তুঘলকী কাণ্ড আখ্যা দিছে কৰিমগঞ্জ প্ৰশাসনৰ কাৰ্যকলাপক। এটা জান ৰোৱাৰ যদি ডিজিজ আহিছে তাক প্ৰিভেণ্ট কৰিব লাগে না, তাৰ প্ৰচিডিঅৰ মতে প্ৰিভেণ্ট কৰিব লাগে। কিয় সি চুপ হৈ বহি আছে, কেনেকৈ খেলি মেলি কৰি আছে, এইটো আমাৰ বেয়া লাগে। ত্ৰিপুৰাত কোৱাৰেণ্টাইন হৈ থকা অৱস্থাৰ পৰা কেনেকৈ পলাল জফৰুল ইছলাম? এই প্ৰশ্ন উত্থাপন কৰি স্থানীয় লোকে দাবী কৰিছে উচ্চ পৰ্যায়ৰ তদন্তৰ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, নিউজ 18, অসম নৰ্থ ইষ্ট।
এবার বঙাইগাঁওত অধিবক্তার এক ব্যতিক্রমী পদক্ষেপ। তলাবন্ধৰ মাজতে অধিবক্তা জ্যোতিচন্দ্ৰ শৰ্মাই নিজেই প্ৰস্তুত কৰিলে শতাধিক বাহী। ঘৰতে আবদ্ধ হৈ থাকি বাহী প্ৰস্তুত কৰি শৰ্মাই বহুতক উপহাৰ দিলে। আদালত বন্ধ থকাৰ বাবে নিজ ঘৰতেই বাহী নিৰ্মাণত মনোনিৱেশ কৰিলে অধিবক্তাগৰাকীয়ে। বঙাইগাঁওত অধিবক্তাৰ ব্যতিক্ৰমী পদক্ষেপ। তলা বন্ধৰ মাজতে অধিবক্তা জ্যোতিচন্দ্ৰ শৰ্মাই প্ৰস্তুত কৰিলে বাহী। ঘৰতে আবদ্ধ হৈ থাকি শৰ্মাই শতাধিক বাহী প্ৰস্তুত কৰি বহুতক উপহাৰ হিচাপে আগবঢ়াবলৈ সক্ষম হৈছে। অবসৰপ্ৰাপ্ত শিক্ষা বিষয়া তথা বিশিষ্ট অধিবক্তা শৰ্মা নিজেও সুন্দৰ বাঁহী বজায়, কিন্তু পেচাগত কাৰণত সংগীত চৰ্চাৰ পৰা আঁতৰি থাকিবলগীয়া হৈছে। এতিয়া এই লকডাউনৰ সময়ত মই বাহিৰত নাযাওঁ। লকডাউনত এই অফুৰন্ত সময় পাইছোঁ মই। এই সময় পাই এতিয়া বাঁহীবিলাক এই বাঁহবিলাক ধুনীয়াকৈ কাটি কুটি মই টুটা টুটা কৰি ধুনীয়াকৈ থুৰ থুৰ কৰা হৈছে। এই বাঁহবিলাক মই আমাৰ বাঁহীবিলাক মই বনাইছোঁ। কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে দেশজুৰি লকডাউন ঘোষণাৰ পাছত পুনৰ সংগীতৰ সৈতে জড়িত হৈ পৰিছে জ্যোতিচন্দ্ৰ শৰ্মা। আদালত বন্ধ থকাৰ বাবে নিজ ঘৰতে বাঁহী নিৰ্মাণত মনোনিৱেশ কৰিছে তেওঁ। বহু শিক্ষাৰ্থীকো উপহাৰ হিচাপে শৰ্মাই আগবঢ়াইছে বাঁহী। তলাবন্ধৰ মাজত এইদৰে বাঁহী নিৰ্মাণৰ সুযোগ লাভ কৰি অত্যন্ত সুখী অধিবক্তা শৰ্মা। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। বঙাইগাঁৱৰ কোৱাৰেণ্টাইন কেম্পত সুৰাৰ আড্ডা। কোৱাৰেণ্টাইন কেম্পত আড্ডা মাৰি যোৱা তিনি যুৱকক লৈ এতিয়া আতংকৰ সৃষ্টি হৈছে বঙাইগাঁৱৰ চাপ্ৰাকাটা অঞ্চলত। কোৱাৰেণ্টাইনৰ কেম্পত সুৰা যোগান ধৰাৰো অভিযোগ উত্থাপিত হৈছে। স্থানীয় ৰাইজে যুৱক তিনিজনক চোৰ বুলি হোৱা ধোৱা কৰাত কোৱাৰেণ্টাইন কেম্পৰ কোঠাৰ পৰা পলায়ন কৰে সেই যুৱক তিনিজনে। কোৱাৰেণ্টাইন কেম্পত সুৰা পাই আড্ডা। বঙাইগাঁৱত কোৱাৰেণ্টাইন কেম্পৰ নামত ভেকু ভাওনা। কোৱাৰেণ্টাইন কেম্পত আড্ডা মৰা যুৱকক লৈ আতংক। বঙাইগাঁৱৰ এখন চাপ্ৰাকাটা MV স্কুলত প্ৰশাসনে পাতিছিল কোৱাৰেণ্টাইন কেম্প, কিন্তু এই কোৱাৰেণ্টাইন কেম্পটোৱে এতিয়া মাতিছে ভয়ংকৰ বিপদ। কাৰণ নিশা হলেই এই কেম্পটোত চলে সুৰাৰ আড্ডা। অভিযোগ অনুসৰি এই কোৱাৰেণ্টাইন কেম্পত সুৰাৰ বটল লৈ প্ৰৱেশ কৰে তিনি যুৱকে, কিন্তু একাংশ কোৱাৰেণ্টাইনত থকা লোকে বাহিৰৰ যুৱককেইজনক দেখি চুৰ বুলি লগাই হোৱা ধোৱা। লগে লগে কোঠাৰ পৰা পলায়ন কৰে সুৰাসক্ত তিনি যুৱকে। মদ খোৱা বুলি শুনাবলৈ আৰু কি, আমি যিহেতু ৰাইজৰ সুৰক্ষাৰ কাৰণে আমাৰ নিজৰ সংসাৰ ল'ৰা ছোৱালী এৰি কিনে আমি কোৱাৰেণ্টাইন হৈ আছোঁ, কিন্তু সিহঁতে কিয় ইয়াতে সোমাল? যদি বা আমাৰ গাত যদি কোনো বেমাৰী বা কৰোণা ৰোগৰ বীজাণু থাকে, তে সিহঁতেতো আমাৰ বীজাণু বাহক হৈ ৰাইজক একদম ধ্বংস কৰি পেলাব। কোৱাৰেণ্টাইন কেম্পত সুৰাৰ আড্ডাত অংশ লোৱা তিনি যুৱকে ৰাজহুৱা স্থানত ঘূৰি থকাক লৈ এতিয়া আতংকিত হৈছে স্থানীয় ৰাইজ। এই কোৱাৰেণ্টাইন কেম্পটোত ৰখা হৈছে 13 লোকক। কোৱাৰেণ্টাইনত থকা লোককেইজন আহিছিল আক্ৰান্ত অনুপম ঠাকুৰীয়াৰ সংস্পৰ্শলৈ। অভিযোগ অনুসৰি কোৱাৰেণ্টাইনত থকা একাংশ লোকক সুৰাৰ যোগান ধৰিবলৈ প্ৰায়ে আহে বাহিৰৰ লোক। ভয় ভয় কথা, এনেকৈ যদি মদ খাই আমি কোৱাৰেণ্টাইন হৈ আছোঁ আৰু ইহঁতে
এখন ভাইরাসে লই আইছে না আমার পরে ভাইরাস লই পুরা গাঁও বিয়া পায় কেন ঠিক নাই তো নাহলে তো গাঁওখানে পুরা মুশকিল হয়ে যাবে এই তিনটাক যদি না আটকায় এই ঘটনায় উদঙাইছে কোয়ারেন্টাইন ক্যাম্পর নিরাপত্তার ফোপলা স্বরূপ বঙ্গাইগাঁওত আগফালে দুয়ারডাং পাছফালে ধুবাং বাং হয়েছে নাকি করোনার বিরুদ্ধে যুঁজ বঙ্গাইগাঁওর পৰা উপানন্দ শর্মা নিউজ 18 অসম নর্থ ইস্ট 118 জনলৈ বৃদ্ধি ত্রিপুরাত করোনা সংক্রমিতর সংখ্যা নতুনক সংক্রমিত হয়েছে 30 জন লোক ইয়ারে 25 জন বিএসএফর 86 নম্বর বেটেলিয়নের 4 জন সংক্রমিত 138 নম্বর বেটেলিয়নের লোক সংক্রমিত সকলের ভিতর আছে এজন ট্রাক চালক ত্রিপুরাত বর্তমান চিকিৎসাধীন 116 জন সংক্রমিত এই পর্যন্ত আরোগ্য লাভ করেছে 2 জন সংক্রমিত লোকে টুইটার যোগে এই কথা জানালে ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব দেবে আমি পুনৰবাৰ জনাইছো 118 জনলৈ বৃদ্ধি পাইছে ত্রিপুরাত করোনা সংক্রমিত নতুনক সংক্রমিত 30 জন লোক ইয়াৰে 25 জন বিএসএফর 86 নম্বর বেটেলিয়নের 4 জন সংক্রমিত 138 নম্বর বেটেলিয়নের লোক সংক্রমিত সকলের ভিতর আছে এজন ট্রাক চালক ত্রিপুরাত বর্তমান চিকিৎসাধীন 116 জন সংক্রমিত এই পর্যন্ত আরোগ্য লাভ করেছে 2 জন সংক্রমিত লোকে টুইটার যোগে এই কথা জানালে ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব দেবে আর এয়া আছিল আজির প্রাইম টাইম 18 নমস্কার।